নমস্কাৰ এছএম ব্লগলৈ মই সঞ্জীৱ চৌধুৰী সকলোকে স্বাগতম জনাইছোঁ আজি আমি অসম টেট সম্পৰ্কে কিছু আলোচনা কৰিবলৈ আহিছোঁ আৰু কিছুদিন পূৰ্বে অসমৰ শিক্ষামন্ত্ৰীয়ে অসম টেট সম্পৰ্কে কিছু খবৰ দিয়ে তেওঁৰ দিয়া মানে দিয়া খবৰ মতে অক্টোবৰ মাহত অসম টেটৰ পোষ্ট সম্পৰ্কে নিউজ ওলাই যাব আৰু কিমান পোষ্ট ওলায় লগতে কেতিয়ালৈ এক্সাম ডেট হয় সেই সম্পৰ্কে আমি অক্টোবৰ মাহত পাম কিন্তু তাৰ পূৰ্বে আমি টেট কেনেকৈ ক্লিয়াৰ কৰিব পাৰি বা তাৰ কেনেধৰণে প্ৰিপাৰেশ্যন কৰিব পাৰি সেই সম্পৰ্কে আমি জ্ঞাত হ'ব লাগিব আৰু মই আজি এই বিষয়ে লৈ আহিছোঁ বহুত অভিজ্ঞ ব্যক্তিৰ পৰা মই পৰামৰ্শ লৈছোঁ টেট সম্পৰ্কে তেওঁলোকে টেট ক্লিয়াৰ কৰি ইতিমধ্যে চাকৰি কৰিছে তেনেকুৱা ব্যক্তিৰ পৰা মই বহুখিনি তথ্য লৈছোঁ তেওঁলোকে কেনেকৈ ক্লিয়াৰ কৰিছিল গতিকে মই সকলোখিনি আঁতি কৰি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আমাৰ অসমৰ বহু ল'ৰা ছোৱালীয়ে টেট দিব বুলি ৰখি আছে তেওঁলোকে নিজৰ বন্ধুবৰ্গৰ মাজত মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যিসকল পেৰেণ্টছে নিজৰ ল'ৰা ছোৱালীক টেট সম্পৰ্কে প্ৰিপেয়াৰ কৰাৰ কাৰণে চিন্তা কৰিছে তেওঁলোকেও যেন এই ভিডিঅ'টো ভালকৈ মন দি চায় কাৰণ মই ইয়াত বহুখিনি অভিজ্ঞ ব্যক্তিৰ পৰা কিবা কিছু পৰামৰ্শ লৈ আহিছোঁ গতিকে অসম টেটৰ পৰীক্ষাৰ কাৰণে ইলিজিবল বয়স হ'ল 18-30 বছৰ লগতে তাত চিডুল কাষ্টৰ কাৰণে ৰিলেক্সেশ্যন আছে এছ চি এছ টিৰ কাৰণে 5 বছৰ অ' বি চিৰ কাৰণে 3 বছৰ আৰু পি ডব্লিউ ডিৰ কাৰণে 10 বছৰ সময়সীমা ৰিলেক্সেশ্যন আছে বয়সৰ এজ ৰিলেক্সেশ্যন আছে লগতে এতিয়া অক্টোবৰ মাহত যে খোলা দিব সেইটো অকল লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী খোলা দিব আৰু লোৱাৰ প্ৰাইমেৰীৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যনৰ দৰকাৰ হ'ব এইচ এছ পাছ লগতে ডি এল এড লাগিব আৰু আপাৰ প্ৰাইমেৰীৰ কাৰণে লাগিব বেচেলৰ ডিগ্ৰী লগতে ডি এল এড বা ডি এড থাকিব লাগিব এই দুটাৰ কাৰণে থাকিব লাগিব পৰীক্ষাৰ পেপাৰ হ'ব দুই ধৰণৰ পেপাৰ ওৱান পেপাৰ টু পেপাৰ ওৱানটো সকলোৰে কাৰণে কমন হ'ব আৰু পেপাৰ টুটো অপশ্যনেল হ'ব মই পেপাৰৰ চিলেবাছ মই ইতিমধ্যে ডেছক্ৰাইপ বক্সত দি দিছোঁ আপোনালোকে সকলোৱে ডেছক্ৰিপশ্যন বক্সত যাই চিলেবাছটো লৈ ল'ব চিলেবাছটো আপোনালোকে ভালদৰে অধ্যয়ন কৰক গোটেইখিনি আয়ত্ত কৰি লওক লগতে জানিব 150 মাৰ্কৰ পেপাৰ তাত আপোনালোকে 60% পাব লাগিব মানে 90 নম্বৰ পাব লাগিব 90 পালেহে আপুনি টেট উত্তীৰ্ণ হ'ব চাকৰি বাৰু পিছৰ কথা কিন্তু উত্তীৰ্ণ হ'বলৈ আপোনাক 90 নম্বৰ লাগিবই আৰু যিসকলে চিডুল কাষ্টৰ চাৰ্টিফিকেট আছে তেওঁলোকক 55% পালে টেট তেওঁলোকৰ ক্লিয়াৰ হ'ব তেওঁলোকৰ উত্তীৰ্ণ হ'ব তেওঁলোকৰ কাৰণে 5% ৰেহাই দি আছে গতিকে 150ৰ ভিতৰত তেওঁলোকে মুঠতে 83 নম্বৰ পাব লাগিব এতিয়া কেনেদৰে আপোনালোকে প্ৰিপেৰেশ্যন কৰিব মই বহুখিনি অভিজ্ঞ ব্যক্তিৰ পৰা পৰামৰ্শ লৈছোঁ তেওঁলোকে সকলোৱে একেখিনি কথাই কৈছে তেওঁলোকে কৈছে কি প্ৰথমে চিলেবাছটো সম্পূৰ্ণ অধ্যয়ন কৰিব লাগিব গোটেই চিলেবাছটো ভালকৈ বিষয়বস্তুটো গোটেইখিনি আয়ত্ত কৰিব পাৰিব লাগিব আৰু লগতে যিখিনি চিলেবাছটো কেনেধৰণে আয়ত্ত কৰিব যিসকলে এল পি দিব এল পিৰ লৱাৰ প্ৰাইমেৰী পৰীক্ষা দিব তেওঁলোকে যাতে ক্লাছ মানে প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ গোটেইখিনি পাঠ্যক্ৰম তেওঁলোকে পঢ়ি লয় পোনপ্ৰথমে যিখিনি আমাৰ চলি আছে স্কুলত সেইখিনি প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ ভালদৰে পঢ়ি ল'ব লাগিব সেই প্ৰিপেৰেশ্যনটো তেনেকৈ ষ্টাৰ্ট কৰিব লাগে আৰু লগতে যিখিনি যিসকলে আপাৰ প্ৰাইমেৰী দিব তেওঁলোকে প্ৰথম শ্ৰেণীৰ পৰাই মোটামুটি স্নাতকলৈ গোটেইখিনি পাঠ্যক্ৰম তেওঁলোকে পঢ়িবই লাগিব ঘৰত আৰু লগতে গভৰ্ণমেণ্টে আমাৰ যিটো চিলেবাছ দিয়ে সেই গোটেই চিলেবাছটো ফ'ল' কৰিব লাগিব লগতে কৈছে কি গাইড বুকৰ সহায় লওক যিসকলে মোক মই সুধিছিলোঁ তেওঁলোকে কৈছে কি গাইড বুকৰ সহায় লওক কিন্তু গাইড বুকৰ ওপৰত নিৰ্ভৰ নকৰিব কাৰণ প্ৰথম টেট পৰীক্ষাত বহুত ল'ৰাই এনেদৰে এই গাইড বুকৰ ওপৰত ভৰসা কৰি ঠগ খাইছে বুলি কৈছে মই জানিব পাৰিছোঁ ছ'চিয়েল মিডিয়াৰ জৰিয়তে জানিব পাৰিছোঁ বা মই ফোন যোগে বহুততে মই যোগাযোগ কৰিছিলোঁ সুধিছিলোঁ তেওঁলোকে মানে কৈছে যে তেওঁলোকৰ যিসকলে উত্তীৰ্ণ হৈছে তেওঁলোকে কৈছে বোলে তেওঁলোকৰ বহুত ফ্ৰেণ্ডে অকল গাইড বুকৰ ওপৰত নিৰ্ভৰ কৰি গৈছিল তেতিয়া তেওঁলোকে ঠগ খাইছে মেইন বিষয়বস্তুৰ ওপৰত আয়ত্ত নোহোৱাকৈ তেওঁলোকে গাইড বুক অনলি গাইড বুক ফ'ল' কৰি মানে সফল নহ'ল গতিকে মই পৰামৰ্শ এইটোৱে দিওঁ যে আপোনালোকে গাইড বুকটো সহায় হিচাপে ব্যৱহাৰ কৰক আৰু কিন্তু বিষয়বস্তু চিলেবাছৰ ওপৰত বিশেষকৈ গুৰুত্ব দিয়ক লগতে আৰু এটা কথা আপোনালোকে যিমান পাৰে সিমান মাল্টিপুল চইচ কুৱেশ্যন যিহেতু পেপাৰখন মাল্টিপুল চইচ কুৱেশ্যন হ'ব গতিকে মাল্টিপুল চইচ কুৱেশ্যনৰ পেপাৰ যিমান পাৰে সিমান কৰক নেটত আপোনালোকে ইণ্টাৰনেটত বহুত পাব এই বিষয়ে পেপাৰ বহুত পাই যাব বা আজিকালি বহুত চাইট আছে যিসকলে মাল্টিপুল চইচ কুৱেশ্যনৰ পেপাৰ প্ৰভাইড কৰে কিবা এটা বিচাৰো এমাউণ্ট কিবা এটা পইচা পে' কৰিব লগা হয় তাৰ বাবে সেই পে' কৰিব আপোনালোকে পেপাৰ ল'ব পাৰে যিমান পাৰে সিমান কৰক তাৰ পৰা আপোনালোকৰ বহুত নলেজ বাঢ়িব আৰু পৰীক্ষাৰ কাৰণে আপোনালোকৰ মানে বহুত সকাহ হ'ব
আৰু লগতে আপোনালোকৰ বহুত কনফিডেন্স এটা আহি যাব, যিকোনো এক্সামৰ কাৰণে কনফিডেন্স আহি যাব, টেট টেট বুলি নহয় সকলো এক্সামৰ কাৰণে কাম দিব এম চি কিউ কৰি থাকিলে। লগতে যিসকলে পাঠ্যপুথি বিশেষকৈ গুৰুত্ব দিব, বিষয়বস্তু ভালদৰে জ্ঞান ল'ব, তেওঁলোকেহে চেম্পল পেপাৰ কৰিব যাব, কাৰণ বিষয়বস্তু ভালদৰে আয়ত্ত নহ'লে আপুনি যদি চেম্পল কোৱেশ্যন কৰে তাত যেতিয়া আপুনি নোৱাৰিব তেতিয়া আপোনাৰ মনটো হতাশ হ'ব। গতিকে প্ৰথমে বিষয়বস্তুৰ চিলেবাছটো আপোনালোকে ভালদৰে অধ্যয়ন কৰি ল'ব, তাৰপিছতে চেম্পল পেপাৰ কৰাৰ কাৰণে আগবাঢ়ি যাব। অন্যথা আপোনালোকে মন হতাশ হ'লে কনফিডেঞ্চ হেৰাই যাব, গতিকে তেতিয়া কনফিডেঞ্চ হেৰাই গ'লে বহুত ডাঙৰ প্ৰব্লেম যিকোনো এটা এক্সামত, টেট বুলি নহয় যিকোনো এক্সামত কনফিডেঞ্চ হেৰাই গ'লে বহুত ডাঙৰ প্ৰব্লেম, গতিকে তাৰ পৰা হাত সাৰি থাকিব পাৰিব। আৰু যিখিনি মই আপোনালোকক ক'লোঁ এতিয়ালৈ সেইখিনি গোটেইখিনিত আপোনালোকে গুৰুত্ব দিব, লগতে মই চেম্পল পেপাৰ আপোনালোকে নেটত বিচাৰি পাই যাব, মই দিবলৈ যত্ন কৰিম ডেস্ক্ৰাইব বক্সত। কিন্তু চিলেবাছটো মই ইতিমধ্যে দিছোঁ, আপোনালোকে চিলেবাছটো চাই ল'ব, তেনেদৰে এতিয়াৰ পৰা প্ৰিপাৰেশ্যন কৰক, কাৰণ কিয় অক্টোবৰ মাহত আপোনাৰ পষ্ট অ'পেন হ'ব, তাৰপিছত ডেট দিব, গতিকে সময় কমি যাব। যিসকলে একেবাৰে এই টেট ক্ৰেক কৰিম বুলি ভাবিছে তেওঁলোকে অতি সোনকালে জোৰদাৰ ধৰণে এই চাকৰিৰ কাৰণে এতিয়াৰ পৰা লাগি যাওক, দিনে নিশাই আপুনি আপোনালোকে নিজক সময় দিয়ক, যিমান পাৰে সিমান মাল্টিপুল চইচ কুৱেশ্যন আপোনালোকে বিচাৰক কৰক, আৰু লগতে বিষয়বস্তু এতিয়াৰ পৰা অধ্যয়ন কৰক। মই আপোনালোকক ক'লোঁ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগে আৰু বয়স ৰিলেক্সেশ্যনৰ গোটেইখিনি ডাটা দি দিলোঁ আপোনালোকক, আপোনালোকে জাষ্ট ফ'ল' কৰক। মই আকৌ এই বিষয়ে নতুন খবৰ পালে আপোনালোকৰ ওচৰলৈ আহি যোৱাৰ পূৰ্বে মই আপোনালোকক কওঁ যে আমাৰ চেনেলটো যিসকলে প্ৰথমৰ কাৰণে চাইছে তেওঁলোকে যেন আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে, লাইক কৰে, নিজৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰে। বহুত গুৰুত্বপূৰ্ণ কথা, মই বহুতৰে পৰা পৰামৰ্শ লৈ কষ্ট কৰি এই কথা আনি আহিছোঁ, সাধাৰণ হ'ব পাৰে কিন্তু গুৰুত্বপূৰ্ণ কথা, গতিকে আপোনালোকে যিসকলে ভিডিঅ'টো চাই উপকৃত হ'ল বুলি ভাবিছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰে, লগতে শ্বেয়াৰ কৰিব, লাইক কৰিব। ধন্যবাদ থাকিল, আজিলৈ মই সামৰিছোঁ।